নলবাৰী জিলাৰ ঢেকিয়াবাৰীত শিৱ মন্দিৰ উন্নয়ন সমিতিৰ সৌজন্যত অনুষ্ঠিত কৰা হৈছে 69 সংখ্যক সাৰ্বজনীন শ্ৰী শ্ৰী শীতলা পূজা। 69 বৰ্ষ গৰকা এই শীতলা পূজা প্ৰতি বছৰৰ দৰে এইবাৰো সম্পূৰ্ণ ধৰ্মীয় ৰীতি নীতিৰে বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে। এই শীতলা পূজাৰ আছে কিছু মহত্ব আৰু কিছু কাহিনী। 69 বছৰ পূৰ্বে নলবাৰীৰ ঢেকিয়াবাৰী আৰু ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলটোত বসন্ত ৰোগে মহামাৰীৰ ৰূপ ধৰিছিল। এজন লোকক সৎকাৰ কৰি উভতাৰ পাছত আন এজনৰ মৃত্যু হৈছিল। এই মহামাৰীয়ে অঞ্চলটোৰ ৰাইজক চিন্তিত কৰি তুলিছিল। সেই সময়ত ক'ৰবাৰ পৰা এজন সাধু সন্ন্যাসী আহি গাঁওবাসীক শীতলা পূজা কৰিবলৈ পৰামৰ্শ দিছিল। তেতিয়া গাঁৱৰ বয়োজ্যেষ্ঠ ব্যক্তিসকলে লগ হৈ শীতলা পূজাৰ আয়োজন কৰিছিল আৰু মহামাৰীৰ পৰা অঞ্চলটো ৰক্ষা পৰিছিল। তাৰ পৰৱৰ্তী পৰ্যায়ৰ পৰা প্ৰতি বছৰে শীতলা পূজা অনুষ্ঠিত কৰি অহা হয়। আনবেলিৰ দৰে এইবাৰো তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে শীতলা পূজাৰ। জলাৰোহণ, ঢুলীয়াবাদন, উজাপালি বন্দনা, পুষ্পাঞ্জলি প্ৰদান, দুপৰীয়া সমূহীয়া ভোগ বিতৰণ আদিৰ লগতে আবেলি ভাগত উজাপালি প্ৰদৰ্শন, সন্ধিয়া আৰতি প্ৰদান, নাগাৰানাম আদি কাৰ্যসূচী অনুষ্ঠিত কৰা হয়। এই শীতলা পূজালৈ বিভিন্ন প্ৰান্তৰ ভক্তৰ সমাগম দেখিবলৈ পোৱা যায়। সমাজৰ পৰা অপায় অমংগল ৰোগ ব্যাধিৰ পৰা ৰক্ষা পাবলৈ সকলোৱে ধূপ চাকি নৈবেদ্যৰে শীতলা পূজাত সেৱা গ্ৰহণ কৰে। শীতলা পূজাৰ মুখ্য সম্পাদক তেখেতে কোৱা অনুসৰি আজিৰ পৰা 69 বছৰ আগত এই ঠাইত ঢেকিয়াবাৰী প্ৰমুখ্যে ওচৰ চুবুৰীয়া সকলো ঠাইত মানে বসন্ত ৰোগে মহামাৰীৰ ৰূপ ধাৰণ কৰিছিল আৰু এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছিল। এজন মাত্ৰ মানুহৰ মৃত্যু হ'ল, তেখেতক সৎকাৰ কৰি আহি ঘৰ পায় আকৌ এজন মানুহৰ মৃত্যু, কেনে দুখ লগা কাহিনী। ঠিক সেই অৱস্থাত মানে ভগৱানৰ আশীষ পুষ্ট হৈ ক'ৰবাৰ পৰা এজন সাধু সন্ন্যাসী আহি এই ঠাইত উপস্থিত হয় আৰু তেখেতে কৈছিল যে আপোনাভাৱে এখন শীতলা পূজা কৰক আৰু তেখেতৰ আদেশ মৰ্মে ঢেকিয়াবাৰী মানে প্ৰয়াত কৃষ্ণকান্ত দেৱশৰ্মা, উমাকান্ত দেৱশৰ্মা, উমাপতি দেৱশৰ্মা মানে আমাৰ আটাইৰে শ্ৰদ্ধাৰ বৰ্তমান জীৱিত শৰৎ ৰাজবংশী আদি কেইজনমান ব্যক্তিৰ প্ৰচেষ্টাৰে এই শীতলা পূজাখন আজিৰ মানে এই ৰূপত আহি পাইছে।